Rajiv Bhavanot, Congressor PACৰ Boitok. AICCৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিংৰ উপস্থিতিত অনুষ্ঠিত হোৱা বৈঠকত মূলত উপনিৰ্বাচন আৰু পঞ্চায়ত নিৰ্বাচনক লৈ বিতংভাৱে আলোচনা হয়। লগতে কংগ্ৰেছ ত্যাগ কৰি আন দললৈ যোৱা একাংশ নেতাই পুনৰ দলত যোগদান কৰিবলৈ বিচৰা বিষয়টো বৈঠকত আগস্থান পায়। ছেপ্টেম্বৰৰ প্ৰথম সপ্তাহত চৰাইদেউত অনুষ্ঠিত হ'বলগীয়া কংগ্ৰেছৰ সাধাৰণ সভাৰ বৈঠকত PACৰ প্ৰস্তাৱসমূহৰ ওপৰত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। PACৰ বৈঠকৰ অন্তত এই কথা ক'লে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। আমাৰ সাংগঠনিক ব্যাপক সংশোধন, সাংগঠনিকভাৱে সবলীকৰণ আৰু পৰিৱৰ্তিত পৰিস্থিতিৰ লগত খাপ খাই পেলাই কংগ্ৰেছ দলটোৱে কেনেকৈ শক্তিশালীভাৱে আগবাঢ়ি যাব, এই গোটেই কথাখিনিক এটা পথ নিৰ্দেশনা দিবৰ কাৰণে আজি আলোচনা হৈছে। আৰু আমি ছেপ্টেম্বৰৰ প্ৰথম সপ্তাহতে আমি প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ সভা অনুষ্ঠিত কৰিম। আমি চিন্তা কৰি আছোঁ চৰাইদেউ বিশ্ব ঐতিহ্যপ্ৰাপ্ত স্বীকৃতিপ্ৰাপ্ত চৰাইদেউত প্ৰদেশ কংগ্ৰেছৰ সাধাৰণ সভা য'ত এই কথাখিনি এপ্ৰুভেল লোৱাৰ প্ৰয়োজন আছে। ইফালে উপনিৰ্বাচনত বিৰোধী ঐক্যৰ ফালৰ পৰা CPIM আৰু ৰাইজৰ দলে প্ৰাৰ্থিত্ব বিচৰাৰ কথাও ক'লে ভূপেন বৰাই। মই আপোনাক এষাৰ কথাই কৈ থওঁ, আমাৰ যি বিৰোধী ঐক্য মঞ্চৰ 18টা দল গোট খাইছোঁ, আমি সকলোৱে সন্মিলিতভাৱে উপনিৰ্বাচনত আমি কাম কৰিম। আৰু দুটা দলে প্ৰাৰ্থিত্বৰ ক্ষেত্ৰত প্ৰস্তাৱ দিছে, CPIML আৰু ৰাইজৰ দল, তেখেতসকলৰ সৈতে আমি আলোচনা কৰিম। মুখ্যমন্ত্ৰীয়ে পৰিয়ালৰ ব্যৱসায়িক স্বাৰ্থতেই USDMৰ বিৰুদ্ধে উঠি পৰি লগা বুলিও মন্তব্য কৰে ভূপেন বৰাই। যিটো পৰ্যায়ত দুৰ্নীতি হৈ আছে অসমৰ ইতিহাসত, ইমান ব্যাপক দুৰ্নীতি আগতেও কেতিয়াও হোৱা নাই, আৰু এইটো মই ন ডি কৈ পৰা আগলৈও কোনো চৰকাৰে ইমান ব্যাপক দুৰ্নীতি কৰিব নোৱাৰে। আজি মুখ্যমন্ত্ৰীগৰাকীয়ে নিজৰ পৰিয়ালৰ ব্যক্তিগত শিক্ষানুষ্ঠানক আগুৱাই দিয়াৰ স্বাৰ্থত আজি বেলেগ ব্যক্তিগত শিক্ষানুষ্ঠানৰ সৈতে প্ৰতিদ্বন্দ্বিতাত নমা আৰম্ভ হৈছে। কি পৰ্যায়লৈকে গৈছে, এগৰাকী সাংবিধানিকভাৱে নিৰ্বাচিত মুখ্যমন্ত্ৰীয়ে নিজৰ ব্যক্তিগত ব্যৱসায়টো শক্তিশালী কৰাৰ স্বাৰ্থত লোকৰ ব্যক্তিগত অনুষ্ঠানৰ বিৰুদ্ধে লাগি গৈছে। আনহাতে চিণ্ডিকেট চক্ৰৰ লগত জড়িত বিজেপি নেতাসকলৰ মুখা খোলাৰো হুংকাৰ দিলে ভূপেন বৰাই। প্ৰশ্ন হ'ব যে চিণ্ডিকেটৰ লগত বিজেপি দলৰ কোন জড়িত নাই, চব তথ্য প্ৰমাণ আছে। আমিও ৰাজহুৱা এতিয়াই কৰা নাই, এইকাৰণে যে বৰ সোনকাল হ'ব বুলি ভাবি আছোঁ। চব গম পাই আছোঁ, চব তথ্য গোটাই আছোঁ, চব সম্পত্তি ছেটেলাইট মেপ গোটাই আছোঁ, চব সম্পত্তিৰ RTI তথ্য গোটাই আছোঁ। ৰাইট টাইম, হিট দ্য আইৰণ হোৱেন ইট ইজ হট, যেতিয়া লোহা গৰম হ'ব তেতিয়াই সাঁতুৰি মৰা হ'ব। ব্যুৰো ৰিপৰ্ট, প্ৰতিদিন টাইম।